হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ পুৰবী ডায়েৰী ৰিক্ৰুইটমেণ্ট প্ৰাইভেট জব ইন আছাম 2026 নিউ প্ৰাইভেট জব। তো যিসকলে প্ৰাইভেট ছেক্টৰত জব বিচাৰি থাকে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ। তো আপোনালোকে যদি ইণ্টাৰেষ্টেড হয়, আজি এই ভিডিঅ'টোত যিকেইটা পোষ্ট মুকলি কৰিছে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। শেষৰটো একেবাৰে মিছ নকৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চেণ্ট জনছ হায়াৰ ছেকেণ্ডেৰী স্কুল ৰিক্ৰুইটমেণ্ট 2026 PGT ইংলিছ এণ্ড পলিটিকেল ছায়েন্স। তো পোষ্টটো মুকলি কৰা হৈছে এখন ইংলিছ মিডিয়াম স্কুলৰ ফালৰ পৰা। ইয়াতে পোষ্ট গ্ৰেজুৱেট ইংলিছ আৰু PGT পলিটিকেল ছায়েন্স মানে পোষ্ট গ্ৰেজুৱেট শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে দুটাকৈ, ইংলিছ আৰু পলিটিকেল ছায়েন্স পঢ়াব পৰাকৈ। টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে। অৰ্গেনাইজেশ্যনটো হৈছে স্কুলৰ নেমটোতে মেনশ্যন কৰি দিয়া হৈছে। জব লোকেশ্যন বৰ্মা বাক্সা লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে। দৰমহা আপোনালোকক এক্সপিৰিয়েঞ্চ আৰু স্কিল চাই পেলাই এটা যথেষ্ট পৰিমাণৰ ভাল চেলাৰী দিয়া হ'ব। এজ লিমিট নোবাৰ এই পোষ্টটো আবেদন কৰাৰ বাবদ কিমান ধৰণৰ কি এজ লিমিট লাগিব ইয়াতে একো মেনশ্যন কৰা হোৱা নাই, সকলোৱে আবেদন কৰিব পাৰিব। পোষ্ট গ্ৰেজুৱেট যিটো ইংলিছৰ শিক্ষকৰ পোষ্ট, এই পোষ্টটোৰ কাৰণে MA ইংলিছত যিসকলে MA কৰিলে BEd কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব। ছেকেণ্ড যোনটো পোষ্ট আছে পোষ্ট গ্ৰেজুৱেট পলিটিকেল ছায়েন্স শিক্ষকৰ পোষ্ট, এই পোষ্টটোৰ কাৰণে পলিটিকেল ছায়েন্সত MA কৰা কেণ্ডিডেট বিচাৰিছে আৰু যোনসকলে BEd কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে এই মেইলত বায়'ডাটা বা ৰিজিউম চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। ইয়াতে আপোনালোকৰ যিসমূহ শিক্ষাগত অৰ্হতাৰ হাৰ্ড কপি বা আপোনালোকৰ বায়'ডাটাৰ হাৰ্ড কপি ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰিছে এই এড্ৰেছত জমা কৰিও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। অফিচিয়েল নটিফিকেশ্যনটো যদি চাব বিচাৰে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত টেলিগ্ৰামৰ লিংক দিয়া আছে আমাৰ, তাতে আপোনালোকে ক্লিক কৰি অফিচিয়েল নটিফিকেশ্যনৰ যিটো লিংকটো পাই যাব, তাত আপোনালোকে চাই ল'ব পাৰিব ডাউনলোড কৰি। লাষ্ট ডেট দিয়া হৈছে 1 মে'লৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বেনেলি গুৱাহাটী এ প্ৰিমিয়াম 2 হুইলাৰ ডিলাৰশ্বিপ ইজ হেয়াৰিং। গুৱাহাটীত থকা এটা প্ৰিমিয়াম বেনেলি 2 হুইলাৰ ডিলাৰশ্বিপৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে চেলছ এক্সিকিউটিভ বিভাগত। মেল আৰু ফিমেল দুয়োসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। নো এপ্লিকেশ্যন ফিজ, পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও ফিজ পে' কৰিব নালাগে, ফ্ৰীকৈ আবেদন কৰিব পাৰিব। যিসকলে ইণ্টাৰেষ্টেড হয় এই পোষ্টটোৰ কাৰণে আবেদন কৰিবলৈ তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু এটা হোৱাটছআপ নম্বৰ দিয়া হৈছে 8474025341। এই নম্বৰটোৰ যোগেৰে হোৱাটছআপত আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰিও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো ইয়াতে মেনশ্যন কৰা হৈছে, এই লোকেশ্যনতে আপোনালোকে জবটো কৰিব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হয় নাই। যদি পোষ্টটো শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৱান্টেড এ অফিচ পিয়ন কেণ্ডিডেট চ'লভি ফৰ গুৱাহাটী অনলি। তো এই পোষ্টটো গুৱাহাটী লোকেশ্যনত মুকলি কৰা হৈছে অফিচ পিয়নৰ বিভাগত আৰু গুৱাহাটীসকলেহে আবেদন কৰিব পাৰিব। নো এপ্লিকেশ্যন ফিজ, পোষ্টটো আবেদন কৰাৰ বাবদ 1 টকাও পে' কৰিব নালাগে, ফ্ৰীকৈ আবেদন কৰিব পাৰিব। তো যিসকল ইণ্টাৰেষ্টেড হয় অফিচ পিয়নৰ জব কৰিবৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 7637058891 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব।
ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দ্য হেভেন গাৰ্ডেনছ Empire a 3-star category hotel are looking for a dynamic, energetic and well experienced marketing executive. Post মুকলি কৰা হৈছে এখন 3-star category হোটেলৰ ফালৰ পৰা গুৱাহাটীত পোষ্ট মুকলি কৰিছে ইয়াতে এক্সপেৰিয়েন্স থকা মাৰ্কেটিং এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে নো এপ্লিকেশন ফিজ এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও ফিজ পে কৰিব নালাগে ফ্ৰীকে আবেদন কৰিব পাৰিব হেতে মেনশন কৰা হৈছে তো যিসকলে এই পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰটা দিয়া হৈছে 7099072983 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিকৰো কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি হিয়াৰিং পোষ্টটো মুকলি কৰিছে সিনিয়ৰ ফাৰ্মাসী সেলসম্যান আৰু সেলস ওমেনৰ বিভাগত তো ফাৰ্মাসীত সেলসৰ কাৰণে সেলসম্যান আৰু সেলস ওমেনৰ বিভাগত পোষ্ট মুকলি কৰিছে তো যিসকলে ফাৰ্মাসী জব বিচাৰি থাকে বা যিসকলে ইন্টাৰেষ্টেড হয় ফাৰ্মাসীত মেডিচিন সেলসৰ কাৰণে জব কৰিবৰ কাৰণে তো তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াতে পুৰুষ আৰু মহিলা দুইসকলে আবেদন কৰিব পাৰিব এজ লিমিট 25 ৰ পৰা 35 ইয়াৰ্স বিচৰা হৈছে এক্সপেৰিয়েন্স থাকিব লাগিব মিনিমাম 5 বছৰ ৰানিং ফাৰ্মাসী ইনক্লুডিং procurement of purchase maintenance of all sales and purchase record knowledge of mark software for running pharmacy will be the preferred candidate তো মিনিমাম 5 বছৰ ফাৰ্মাসীত আপোনালোকে ৰানিং কাম কৰি থকা পাৰ্চেজ সমূহ মেইনটেনেন্স কৰা আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব সেলস পাৰ্চেজ কৰা এক্সপেৰিয়েন্স থাকিব লাগিব ইয়াৰ লগতে নলেজ যিসকলৰ নলেজ আছে মাৰ্ক সফটৱেৰ ৰানিং ফাৰ্মাসীত কাম কৰি থকা তো তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ডিউটি টাইমটো হৈছে মনডেৰ পৰা স্যাটাৰডে আপোনালোকে ডিউটি কৰিব লাগিব আগবেলা 9 বজাৰ পৰা গধূলি 9 বজালৈকে মানে ৰাতি 9 বজালৈকে আপোনালোকে ডিউটি কৰিব লাগিব আৰু সানডেটো অফ থাকিব Salary আপোনালোকক দিয়া হবে পোষ্টটো কৰাৰ বাবদ 17000 টকা প্ৰতি মাহে দৰমহা পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে 600897 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেইটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পুৰবি ডায়েৰী আসাম ৰিকোয়াৰ্ড পোষ্টটো মুকলি কৰা হৈছে অসমৰ পুৰবি ডায়েৰীত পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে গ্ৰেজুৱেট এপ্ৰেন্টিছ এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম ইন ফাইনেন্স এণ্ড একাউন্টিং বেচেলৰ ইন বিজনেছ এডমিনিষ্ট্ৰেশ্যন বিবিএ বিচৰা হৈছে তো প্ৰথম পোষ্টৰ কাৰণে যিসকলে বিকম কৰিলে ফাইনেন্স বা একাউন্টিংৰ ওপৰত আৰু যিসকলে বেচেলৰ ডিগ্ৰী কৰি থৈছে বিজনেছ এডমিনিষ্ট্ৰেশ্যনৰ ওপৰত তো সেইসকলে আবেদন কৰি ল'ব পাৰিব স্যালাৰি 12300 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব প্ৰথম পোষ্টটো কৰা বাবদ সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ডিপ্লোমা এপ্ৰেন্টিছ এই পোষ্টৰ কাৰণে 3 বছৰ ডিপ্লোমা ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিংৰ ওপৰত বিচৰা হৈছে আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 10900 টকা প্ৰতি মাহে স্যালাৰি পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত আপোনালোকে মেনশন কৰি দিব লাগিব প্ৰথম যোনটো গ্ৰেজুৱেট লেভেলৰ পোষ্টৰ কাৰণে যদি আবেদন কৰে ইয়াতে এপ্ৰেন্টিছ ফৰ গ্ৰেজুৱেট লেভেল গুটে লাইনটো মেনশন কৰিব লাগিব আৰু যদি ডিপ্লোমা লেভেলৰ কাৰণে কয় তো সেকেন্ড যোনটো লাইন দিয়া হৈছে এপ্ৰেন্টিছ ফৰ ডিপ্লোমা লেভেল এই গুটে লাইনটো মেনশন কৰি দিব লাগিব আৰু যিসকলে এই মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব তেওঁলোকে ম্যান্ডেটৰি ইয়াতে যোনটো লিংক দিয়া হৈছে এই লিংকত গৈ ৰেজিষ্টাৰ কৰিব লাগিব লিংকটো আমাৰ ভিডিওৰ ডেসক্ৰিপচনত যেটো টেলিগ্ৰামৰ লিংক দিয়া আছে তাতে আপোনালোকে লিংকটো পাই যাব টেলিগ্ৰামত জয়েন কৰি এই লিংকটোত আপোনালোকে গৈ ৰেজিষ্ট্ৰেচন কৰি ল'ব যি সকলে বায়োডাটা সেন্ড কৰে আৰু যেতিয়া আপোনালোকে লিংকত গৈ ৰেজিষ্ট্ৰেচন কৰিব তাতে আপোনালোকে এটা
ইনৰলমেণ্ট আইডি জেনেৰেট হ'ব যোনটো ইনৰলমেণ্ট আইডি আপোনালোকক ইণ্টাৰভিউত প্ৰয়োজন হ'ব সেই ইণ্টাৰভিউটোত যেতিয়া আপোনালোকে ইয়াতে যাব ইণ্টাৰভিউত এই আইডিটো প্ৰয়োজন হ'ব তো আপোনালোকৰ যেতিয়া ৰেজিষ্টাৰ কৰাৰ পিছত আইডিটো ওলাব তো আইডিটো আপোনালোকে এখন কাগজত লিখি থ'ব নাইবা স্ক্ৰীনশ্বট বা ফটো মাৰি পেলাই আপোনালোকে ৰাখি থ'ব তো সেই আইডিটো আপোনালোকৰ ইণ্টাৰভিউত প্ৰয়োজন হ'ব ইয়াতে শ্বৰ্টলিষ্ট কেণ্ডিডেটসকলক মেইল যোগে ইণ্টাৰভিউলৈ মাতা হ'ব কণ্টেক্ট কৰা হ'ব আপোনালোকৰ মেইলটো ভালদৰে মেনশ্যন কৰি দিব এই পোষ্টটোৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই যিসকল ইণ্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব পাৰিব সো বন্ধুসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ